Hello everyone, মই Dijen Rajbongshi আপোনালোকক মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি এইটো ব্যতিক্ৰমী ভিডিও মোৰ YouTube চেনেলত। সো এনেকুৱা ভিডিও কোনোদিনও আপলোড হোৱা নাই। সো আজি ট্ৰাই কৰিছো এইটো দিবলৈ। সো মোৰ ফ্ৰেণ্ড এজনে কি কৰিছে এই ফ্লিপকাৰ্টৰ পৰা দেৱালী বিগ বিলিয়ন ডে চলি আছে সো তাৰ পৰা কি কৰিছে Readmi 9i মোবাইলটো নতুন প্ৰডাক্ট হয়। সো সেইটো অৰ্ডাৰ কৰিছে। সো আজি আহি পাইছে। আজি আহি পাইছে। সো সেইটো আনবক্সিং কৰিম অলপ আপোনালোকক দেখুৱাম কেনেকুৱা কি ৰিভিউ কেনেকুৱা কি ফিচাৰ্ছ সো মোবাইলটো দেখুৱাম তাৰ সো মই কোনো আনবক্সিং নহয় দেই কিবা ভুল ভ্ৰান্তি হ'ব পাৰে আপোনালোকে ক্ষমা কৰি দিব সো বলক মোবাইলটো আনবক্সিং কৰোঁ এইটোৱে হ'ল সেইটো মোবাইল সো আপোনালোক চাই থাকক এইটো আনবক্সিং কৰিবলৈ ওলাইছোঁ Readmi 9i 4GB RAM 5000 বেটাৰী আৰু 64GB ROM হয় আৰু ইয়াৰে ফিচাৰ্ছখিনি চাই লওক প্ৰচেছৰটো হৈছে G25 প্ৰচেছৰ সো এইখিনি মই আনবক্সিং কৰি আছোঁ আপোনালোকে চাই থাকক মোবাইল থৈ দিছোঁ বাৰু এইটো পিন হয় এইবিলাক জন্মৰ প্ৰমাণ পত্ৰ কুস্তি আৰু এইডাল চাৰ্জাৰ আৰু এইডাল কেবল এইডাল USB নেকি এইডাল USB টাইপ C নহয় দেই মোবাইলটো অন কৰিছোঁ আহি আছে মোবাইলটোৰ বাকী সবখিনি ভালে লাগিল কিন্তু ফিংগাৰপ্ৰিণ্টটোৱে নাথাকিল সো বেয়া নহয় মোবাইলটো এইখিনি আৰু এবাউটটো চাই লওক আপোনালোকে এইখিনি আৰু Readmi 9i ষ্ট'ৰেজ আছে 64GB G25 প্ৰচেছৰ মিনিউ ভাৰ্চন এইটো অলপমান চিনেমেটিক ৰূপ দেও ৰ'ব চাই লওক কেনেকুৱা পায় সো এইখিনি আছিল আমাৰ আনবক্সিঙৰ ভিডিও সো অতি কম বাজেটৰ ভিতৰত ভাল ফোন এই Readmi 9i টোৱে বুলি মই ভাবোঁ সো ট্ৰাই কৰি চাব পাৰে যদি মোবাইল এটা লওঁকৈ বুলি ভাবি আছে সো কি পাৰিলোঁ নাজানো আনবক্সিং কৰিব সো দেখুৱাবলৈ ট্ৰাই কৰিলোঁ সো যদি ভিডিওটো ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক আৰু সকলোকে শ্বেয়াৰ কৰি দিয়ক আনবক্সিঙৰ এইটো মোৰ ফাৰ্ষ্ট ভিডিও সো আজিলৈ বাই বাই থেংক ইউ সো মাচ